বাৰু তুমি কালি কল কৰা নহয় জানো? আচ্ছা চাওঁ তোমাৰ ডকুমেণ্ট বাৰু তোমাৰ কোৱালিফিকেশ্যন কিমান কৈছিলা? তোমাৰ দৰে শিক্ষিত কৰ্মচাৰী আমাৰ কোম্পানীত বহুত ইম্পৰ্টেণ্ট হৈছে মানে, তো তোমাৰ চাকৰি হ'ল বুলিয়ে ভাবি লোৱা তুমি যিহেতু বহুত শিক্ষিত। থেংক ইউ ছাৰ। আৰু তুমি জানাই চাকৰিত এটা নিয়ম আছে, তো তুমি 3 লাখ টকা দিব লাগিব। ছাৰ ইমানখিনি টকাটো থকা হ'লে চাকৰি নিবিচাৰিলে হয়, কিবা এটা কম কৰিব পৰা হ'লে ভাল আছিল। সেইটোতো তোমাৰ ইচ্ছা, তুমি ইয়াত মাহেকে 17,000 টকা পাবাই, তোমাৰ এটা বছৰতে তোমাৰ সকলো কমপ্লিট হৈ যাব, তো সেইটো তুমি জানা 3 লাখ টকা এটা চাকৰি পাইছে গোটেই জীৱনৰ কাৰণে। ঠিক আছে ছাৰ, তেতিয়াহ'লে মই কাইলৈ ভিতৰত পইচাটো মই ব্যৱস্থা কৰি দিম আৰু। তুমি নেক্সট মনডে পৰা আহি যাবা। তেনেহ'লে মই গৈ থাকো। ঠিক আছে মই নেক্সট মনডে জইন কৰিবলৈ আহি যাম। ঠিক আছে। তো ইয়াকে বুজাব বিচাৰিছিলোঁ যে যাৰ হাতত টকা আছে তাৰ হাতত চাকৰি আছে, আমাৰ দৰে মধ্যবিত্ত পৰিয়ালে এটা চাকৰিৰ কাৰণে কিমান কষ্ট কৰিব লগা হয়, আৰু যিসকলৰ হাতত টকা থাকে সিহঁতে এই চাকৰি পাই যায়, আৰু আমাৰ দৰে দৰিদ্ৰ পৰিয়ালে নিবনুৱা সমস্যাত ভুগিব লগা হয়। টকা চাই মন নুজুখিব, কাৰণ টকাৰে সকলো নহয়, ইমান কষ্ট কৰাৰ পাছতো কিছুমানে চাকৰি নাপায় আৰু কিছুমানে টকা খেলত চাকৰি পাই যায়। ধন্যবাদ শেষলৈকে ভিডিঅ'টি চোৱাৰ বাবে, যদি ভাল লাগিলে লাইক কমেণ্ট কৰিব আৰু ছাপোৰ্ট কৰিব।